মই যোৱাকালি ৰিজাল্ট দিয়া APSCৰ চিভিল ছাৰ্ভিচ কম্বিনেশ্যন চিভিল ছাৰ্ভিচ এক্সামিনেশ্যন 2020 পৰীক্ষাটো পাছ কৰিছোঁ আৰু মই তাতে চাব ৰেজিষ্টাৰ ফৰ্চত ছিলেক্ট হৈছোঁ। একচুৱেলি ক'ব গ'লে মই বহুত দুখীয়া বেকগ্ৰাউণ্ডৰ পৰা আহিছোঁ। মোৰ দেউতা ওদালগুৰি টাউনৰ ৰিক্সা চলাইছিলে, তাৰপিছত দেউতাটো দুখি গ'ল 2002 দুখিছে, আৰু মোৰ মা বজাৰত চব্জি বেচে। ফেমিলিৰ পৰা মই ইমান ছাপৰ্ট পোৱা নাই, মই নিজে কষ্ট কৰিছোঁ, মা দেউতাও মোক কষ্ট কৰি পঢ়াইছিলে। আৰু মই গ্ৰেজুৱেশ্যন কৰাৰ পিছত মই এনেকৈ চাকৰি চেষ্টা কৰি কৰি মই এতিয়া ইণ্ডিয়ান অইল কৰ্পৰেশ্যন লিমিটেড বঙাইগাঁও ৰিফাইনাৰীত চাকৰি কৰি আছোঁ। আৰু চাকৰি কৰাৰ পিছতো মই আকৌ APSCটো দিম বুলি ভাবি ট্ৰাই কৰিছিলোঁ আৰু মই এইটো যোৱাকালি পাছ কৰিলোঁ, ছাব ৰেজিষ্টাৰ পষ্টটো পাইছোঁ। মানে এইটো মোৰ ফাৰ্ষ্ট এটেম্প মই আগতে দিয়া নাছিল। ফাৰ্ষ্ট এটেম্প মইতো মানে পাৰ্চনেলি মই পাব্লিক ৰিলেশ্যন থকা চাকৰিটো মানে বিচাৰি আছোঁ। IOCটো কোম্পানী জব, ইয়াতে মানে পাব্লিকৰ লগত একো ৰিলেশ্যন নাই, এইটো কাৰণে মানে মই APSCটো ট্ৰাই কৰিছিলোঁ আৰু মই APSCত পাছ কৰিছোঁ, ছাব ৰেজিষ্টাৰ পষ্ট পাইছোঁ, মই খুচি। মানে মই স্পেচিয়েলি মোৰ মা আৰু মোৰ দেউতা, মা আৰু দেউতা, মই এইটোৱে ক'ব বিচাৰোঁ, আমি জীৱনত মানে এটা লক্ষ্য ল'ব লাগে, সৰু হ'লেও ডাঙৰ হ'লেও লক্ষ্যটো ডাঙৰেই ল'ব লাগে। আৰু আমি মানে হাৰ্ড ৱৰ্ক ট্ৰাই কৰি থাকিব লাগে। মানে যেতিয়ালৈকে আমি লক্ষ্যটো নাপাওঁ, মানে আমি অলৱেজ মানে আমি চেষ্টা কৰি থাকিব লাগে।